নমস্কাৰ বিজনেছ নৰ্থ ইষ্টলৈ মই দৰ্শনা বৰাই আপোনালোক সকলোকে স্বাগতম জনাইছো আৰু আজি আমাৰ সৈতে উপস্থিত আছে ডেভিড গগৈ তেখেত হৈছে জিৰেণ্ড মেনুফেকচাৰিঙৰ কো-ফাউণ্ডাৰ আমি প্ৰতিটো এপিসোডত আপোনালোকক দেখাবলৈ চেষ্টা কৰো ষ্টাৰ্টআপ হওক বা তেনেকুৱা ধৰণৰ এন্টাৰপ্ৰেনাৰ হওক আমি তেওঁলোকৰ লাইফ ষ্টৰী বা তেওঁলোকে মাৰ্কেটত কেনেদৰে আগবাঢ়ি গৈছে আমি আপোনালোকৰ আগত দেখাবলৈ চেষ্টা কৰো আৰু আজি আমি এই সকলোবোৰ জাৰ্নি আপোনালোকৰ আগত দেখাবলৈ এনে এগৰাকী ব্যক্তি লৈ আহিছো তেখেতে প্ৰায় সকলো লোকে তেখেতক চিনিয়ে পায় আৰু ষ্টাৰ্টআপৰ লগত জড়িত থকা প্ৰায় সকলো লোকে তেখেতৰ বিষয়ে জানে আৰু আজি বিজনেছ নৰ্থ ইষ্টৰ দৰ্শকসকলকো আমি তেখেতৰ জাৰ্নিটোৰ বিষয়ে কিছু তথ্য আমি দাঙি ধৰিম প্ৰথমতে আপোনাক ওয়েলকাম জনাইছো বিজনেছ নৰ্থ ইষ্টলৈ একদম চমুকৈ আৰু একদম সহজ সৰল ভাষাত আপুনি যেটো এটা কাম কৰি আছে জেনেৰেল মেনুফেকচাৰিং অলপ আমাক যদি কয় থুলমূলকৈ হয় পোন প্ৰথমতে ধন্যবাদ জ্ঞাপন কৰিছো বিজনেছ নৰ্থ ইষ্টক আজি এই অনুষ্ঠানটোত মাতাৰ বাবে হয় আমি 2018-19 মানত মই আৰু মোৰ দুজন আৰু কো-ফাউণ্ডাৰ্স মৌচম তালুকদাৰ ৰূপম চৌধুৰী আমি আসাম ইঞ্জিনিয়াৰিং কলেজত সিভিল ইঞ্জিনিয়াৰিং কৰি থাকোতে আমি ফাইনেল ইয়াৰ কলেজ প্ৰজেক্ট হিচাপে বিল্ডিং মেটেৰিয়েলৰ ওপৰত অলপ ৰিচাৰ্চ কৰিব বিচাৰিলো তো হেতু কৰি থাকোতে আমি দেখিলো যে যোনটো আমাৰ ৱালিং সলিউশনস আমাৰ যোনটো ৱালৰ কাৰণে যোনটো ইটা লাগে বা আপোনাৰ ইটাবিলাক জয়েন কৰা যোনটো আঠা হয় বা তাৰ ওপৰত যোনটো মৰ্টাৰ লাগে বা যোনটো প্লাষ্টাৰ হয় হেখিনি ওপৰত কিবা ইনোভেটিভ কিবা প্ৰডাক্টস উলিয়াব পৰা যাব নেকি তো সেই বিষয়ে ভাবি থাকোতে আমি ভাবিলো যে কিছুমান ওয়েস্ট মেটেৰিয়েলিটি আমি কাম কৰিব পৰা যায় নেকি তো সেই ওয়েস্টৰ কথা ভাবোতে আমি ভাবিলো ওয়েস্ট ইন্ডাষ্ট্ৰিয়েল ওয়েস্ট যেনেকে ফ্লাই এশ পণ্ড এশ সেইবিলাক আৰু প্লাস ওয়েস্ট প্লাষ্টিক্স সেইবিলাক মিলাই পেলাই অলপ যদি মিক্স কৰি পেলাই যদি আমি ফাইনেল প্ৰডাক্ট এটা বনাব পাৰো যোনটো আপোনাৰ লাইট ওয়েট হ'ব ইকো ফ্ৰেন্ডলিটো হ'বই আপোনাৰ কষ্ট এফেক্টিভ হ'ব আমি জানো যেহেতু আমি নৰ্থ ইষ্টত উই ফল আন্ডাৰ জোন 5 আৰ্থকুৱেক জোন আমাৰ মানে এটো এটা মানে normally we joke about it but any other day আমাৰ ফেসবুক পোস্ট বা কবাত আমাৰ আহিয়ে থাকে যে আজি আৰ্থকুৱেক ইমান মেগনিটিউড আহিলে কিবা আহিলে so মানে keeping all those things in mind we need to develop some products which will be technically sound towards all of these parameters so heikhini korute ami ei product to ami develop koribo parilu 2018 মান বছৰত তাৰ পিছত সাবসিকুৱেন্টলি আমি ডেভেলপ কৰি এতিয়া আমাৰ ৱালিং সলিউশনছৰ কাৰণে জিজি প্ৰডাক্ট লাগে ব্ৰিক টু হৈ গল তাৰপিছত ব্ৰিক টু জয়েন কৰা আঠা হৈ গল তাৰপিছত আপোনাৰ প্লাষ্টাৰ কৰা জুগিলা মৰ্টাৰ হ'ল তাৰপিছত আমি আৰু নতুনকে আমি ৰিসাৰ্চ এণ্ড ডেভেলপমেন্ট কৰি আইআইটি গুৱাহাটী লগত আৰএনডি কৰি পেলাই আমি আৰু নতুন প্ৰডাক্ট ডেভেলপ কৰিলো যেটো আমি কৈ আছো we are calling this product as Zerund premix এই প্ৰডাক্টটো আপোনাৰ যোনটো ইটা বনাবলৈ যোনটো ৰ মেটেৰিয়েল লাগে আমি হে ৰ মেটেৰিয়েলটো এটা বনাবলৈ আৰম্ভ কৰিছো হয় যেনেকৈ আপোনাৰ পেপসি কাৰণে এটা সিক্ৰেট সস থাকে পেপসি তেহেতি পেপসি প্ৰিমিক্স বুলি কয় যোনটো তেহেতৰ বটলিং প্লান্ট বিলাকক দি প্লাই ফাইনেল পেপসি প্ৰডাক্টটো বনাব পাৰে সো সিমিলাৰলি আমিও তেনেকৈ এটা ৰ মেটেৰিয়েলৰ প্ৰিমিক্স এটা বনাই পেলাই আমাৰ বটলিং প্লান্টস বিলাকক আমি বা আমাৰ যোনবিলাক মেনুফেকচাৰাৰ্স হয় তেওঁলোকক দিম সাবলিকুৱেন্টলি আমি মানে আপুনি ক'ব পাৰে যে ইটস এ ভাৰ্টিকেল ইন্টিগ্ৰেশন মানে ভাৰ্টিকেলি আমি ইন্টিগ্ৰেট কৰি প্ৰডাক্ট বিলাক ডেভেলপ কৰি গৈ আছো ঠিকই চলি আছে ধৰিলো আজি এৰাউণ্ড 5-6 years হৈ গল so product আমি এতিয়া we are present all over north east বেংগলত প্ৰেজেন্স আছে some part of Bihar মানে ইষ্টাৰ্ণ ইণ্ডিয়া প্ৰেজেন্স আছে কিমান সমূহ মানুহে আপোনালোকৰ আন্ডাৰত কাম কৰি আছে এতিয়া আপোনাৰ ধৰিলক আজি যদি কওঁ more than 50 আছে কিন্তু আৰু আফটাৰ 3 months আমি এটা নতুন নলবাৰীত তেনেকুৱা কৰবাত হেড অফিস তেনেকুৱা ধৰণৰ হয় আমাৰ নলবাৰীত আমাৰ এটা নতুন ডাঙৰ কেপাসিটি প্লান্ট এটা লগাই আছো ইনভেষ্টিং around 25 crores there সেই প্লান্টটোত আমি মানে ইটস এক্সপেক্টেড টু বি নৰ্থ ইষ্টৰ সাকে আমি উই মাইট বি দ্য লাৰ্জেষ্ট মানে এনি টাইপ অফ ৱালিং সলিউশনছৰ কাৰণে সো তাত আমি another 250 মান মানুহ এমপ্লয় কৰিম সো another মে মানলৈকে আপুনি ক'ব পাৰে যে ডাইৰেক্ট এমপ্লয়মেন্ট 300 প্লাস আৰু ইনডাইৰেক্টলি 1000-1500 মানে ডাইৰেক্টলি আমাৰ পে স্কেলত 300 প্লাস মান মানুহ হয় এটা অলমোস্ট আপোনালোকৰ এটা 2025 হল অলমোস্ট আপোনালোকৰ 6-7 বছৰ হৈ গল আপোনালোকৰ টাৰ্গেট অডিয়েন্স বুলি যদি আমি কওঁ কোনখিনি মানুহক আটাইতকৈ বেছি টাৰ্গেট কৰি লৈছে আৰু যেহেতু আপোনাৰ এটা এক্সপেৰিয়েন্স হল 6-7 বছৰৰ এটা মানে যেটো মাৰ্কেট ষ্ট্ৰেটেজি আপোনালোকৰ টিকি থাকিবৰ কাৰণে ইমানখিনি ষ্টাৰ্টআপ আছে বা ইমানখিনি কোম্পানী আছে ইমানকেটা প্ৰডাক্ট তেওঁলোকে বহুত কোম্পানীয়ে বনাই আছে যেটো মাৰ্কেট ষ্ট্ৰেটেজি হেতু কি কেনেকুৱা ধৰণৰ সো আমাৰ মাৰ্কেট ষ্ট্ৰেটেজি আমি উই try to follow some norms আমি অলপ norms বিলাক follow কৰিব বিচাৰো আৰু following those norms আমাৰ if you see the major bulk of the customers this is mostly B2B আমাৰ
প্ৰজেক্টছত বহুত মেটেৰিয়েল যায় এতিয়া ধৰি লওক মেডিকেল কলেজেছ বিলাক বনি আছে আমাৰ বম্বেটো আমাৰ বাইদেউ আমাৰ প্লান্ট আছে বম্বে আমাৰ শিৰডি প্লান্ট আছে তাত আমাৰ ডেভেলপাৰ্ছ বহুত আছে G+60 G+70 মানে 70 ষ্টৰী বিল্ডিংছতো আমাৰ মেটেৰিয়েল ইউজ হৈ আছে তাতে ইয়াতে কি হ'ল ইয়াতে আমাৰ গভৰ্ণমেণ্ট প্ৰজেক্টছ বহুত চলি থাকে মেডিকেল কলেজেছ বনাই আছে স্কিল ইউনিভাৰ্চিটি বনাই আছে বা বহুতখিনি এনেকুৱা প্ৰজেক্ট চলি আছে তাত আমি বেছি আমি মেটেৰিয়েলটো পুশ কৰিব বিচাৰো মানে আপোনাৰ L&T হৈ গ'ল বা ডাঙৰ ডাঙৰ যোনবিলাক কন্ট্ৰেক্টিং ফাৰ্ম বা এটি EPC ফাৰ্মে হয় এটি পুৰা টেকনিকেল ফাৰ্মছ হয় চ' এইবিলাক আমাৰ মেজৰ কাষ্টমাৰ্ছ তাৰপিছত আমাৰ ডিলাৰ্ছো আছে we have more than 300 active dealers all across the places that we are present in we are present also in Bhutan so Bhutanot apuni janibo je Bhutan is the only country in the world which is carbon negative so our product too also when we have done life cycle assessment which shows that we are reducing carbon our life cycle assessment shows that we are reducing minus mane 0.44 kg CO2 per kg of a brick so our product bilak ebu jagah karone bahut bhal hoy taba government projects bilakoto jot green building norms bilak follow kore griha green pro approval follow kore to ebilak projects oru bahut follow hoy so majorly apnar 80% amar business to business customers boli ko pare a B2C amar bahute dhori lok amar brand to etia mane তাছত জানা হৈছে আৰু মানুহে সো সকলোৱে মানে আপোনাৰ ৰিচ আউট কৰি মেলি আমাৰ পৰ্টেল সৰ্টেল বিলাকত আমাৰ যোনবিলাক ৱেব পৰ্টেল সৰ্টেল আছে ৱেবছাইট আছে তাতে ৰিচ আউট কৰি মেলি আনাদাৰ 20-30% আমাৰ ৰিটেল কাষ্টমাৰ ধৰিলো আপুনি যদি ঘৰ বনাই আছে বা কোনোবাই যদি ঘৰ বনাই আছে নিজে তাতো কিন্তু ভাল মেটেৰিয়েল যায় আৰু এতিয়া কোনসমূহ ঠাইত মানে আটাইতকৈ বেছি আপোনালোকৰ সাপ্লাই হৈছে বা কোনসমূহ ঠাইত আপোনালোকক বেছিকৈ আদৰি লৈছে কোনসমূহ ঠাই আছে কেৱল অসমৰ বুলি নহয় জতে হক বা অসমৰ বাহিৰতো হক বা তেনেকে সো obviously অসমৰ পৰা ষ্টাৰ্ট কৰিছিল যেটো হেডকোৱাৰ্টাৰ ষ্টিল ইন গুৱাহাটী আসাম সো ইয়াতে মেজৰ বাই মানে মেজৰ কাস্টমাৰ্ছ খিনি অসম বা অসমৰ আশে-পাশে ৰিজনছ হ'ব পাৰে West Bengal is one of big mane state for us in terms of volume aru Bhutan is good doing well Bombay ami jane kolo tate mor nijor office ase mane we have a different setup there we have a small R&D setup also in Bombay so tatu mane it is growing so next year mane tatu mane 20-30 crores mano business korim boli akhara kori aso but ar bortoman jodi ami apnalokok khudho je apnalokor etia bortoman marketot apnalokor competitor ba apnalokok mane টক্কৰ দিব পৰা যেটো কয় কোন আছে বুলি ভাবে বা তেওঁলোকৰ লগত আপোনালোকে এটা যদি প্ৰতিযোগিতামূলক এখন বজাৰত নামে কোন কেইটা ফেক্টৰত আপোনালোকে ক'ব পাৰে যে আমি এইকেইটা ক্ষেত্ৰত আমি অলপ ডিফাৰেন্ট হয় বা আমি তেওঁলোকতকে বেছি ওপৰত কোন কেইটা ফেক্টৰ সো কম্পিটিশন মানে কি হয় এতিয়া কম্পিটিশন বুলিও মই নকওঁ তেওঁলোক মানে it's like কি আপোনাৰ মাৰ্কেটখন অলৰেডি দেৰ so there's always a market there and it's better to have competition মানে it always pushes you আৰু যোনকিটা আমাৰ কম্পিটিটৰ আছে মোস্টলি AAC ব্লক ম্যানুফ্যাকচাৰাৰ্ছ বিলাক আছে আৰু মানে those are big businesses they মানে যোন বিলাকে they are in the business are mostly large scale businesses মানে local level হলেও মানে they are in the good numbers so মানে it always pushes you হেতু মানে মোৰ হেতু কাৰণে বহুত ভাল হৈ গৈছে মানে it has always pushed me to our limits আৰু মানে to be honest আমি তো ফাৰ্স্ট জেনাৰেশন এন্টাৰপ্ৰেনাৰ হয় একো ফাংশন নাই নো বিজনেস এক্সপেৰিয়েন্স কিবা কিবি আছিলে বাট আমি আৰম্ভ কৰিছিলো 250 ব্ৰিক্স প্ৰডাকশন ডেইলি পৰা তো এতিয়া যোনটো আমাৰ 3 মাহত যোনটো নতুন প্লান্ট আহিব বা এক্সিস্টিং প্লান্টস আছে তো আমি উইল টেক ইট টু 3 লাখ ব্ৰিক্স ডেইলি সো ইন এ 6 ইয়াৰ্স টাইম আমি 250 পৰা 250 নাম্বাৰ অফ ব্ৰিক্সৰ পৰা 3 লাখলৈকে আমি লৈ যাব পাৰিছো সো এই জাম্প এটা আহিছে বিকজ মাৰ্কেটখন আছে the market is good like quite a large scale of market আৰু যদি competitive advantages বা competitive edge to যদি বিচাৰে খুদিব বিচাৰে মই জানাই কলো এই যোনটো মই গ্ৰীন ফেক্টৰছ খিনি কলো মানে the eco friendly factors like LCA certification যোনটো মোৰ carbon negative হয় কিবা হয় so this is very unique to us in terms of certifications মানে মোক বহুত ভাল মানুহজনে কৈছিলে যে certificates are actually entry barriers মানে if you have some amount of certificates which can differ you which can be a unique selling proposition for you this can be entry barriers for you মানে to your competition so these certifications have done well obviously these certifications you normally get if the product is conforming to those parameters that they require so এইখিনি আছে আৰু আমাৰ আমি ৰেট টু আমাৰ বহুত এটা এডভান্টেজ থাকে দেই মানে মই সদায় কওঁ যে at the end of the day we are selling a mass product মানে we are not selling a class product মানে আমি
we are not Gucci's or Prada's of the house মানে আমি normal brick and mortar হয় at the end of the day we are just brick and mortar so at the end of the day মইতো সবকে কওঁ যে আমাৰ প্ৰডাক্ট বিলাক এনেকুৱা হয় যোনটো মানে ৱালত মানুহে নেদেখিও হয় ফৰ এক্সাম্পল এইখন ভিতৰত ফ্ৰণ্টত থকা ৱালখনত কি ইটা ব্ৰিক্স ইউজ লগাইছে, কৰিছে বা কি হয়। প্লাষ্টাৰ কৰিছে কি আঠা লগাইছে কি লগাইছে no one knows about it হয়। so for that kind of product you have to be cost competitive so হয়। সেইখিনি ফেক্টৰ্ছ আছে মই এইটো কুৱেশ্যন আপোনালৈ আপোনাক সুধিলোহেঁতেন যিহেতু আপুনি কৈছে আমি কাৰো পৰা তেনেকুৱা ফাণ্ডিং ব্যৱস্থা নাই বা প্ৰথমতে কেনেদৰে আৰম্ভ ইনিচিয়েলি কৰিছিলে নাছিলে বাৰু হয় যেতিয়া আপোনালোকে প্ৰথম ষ্টাৰ্ট কৰিছে 2018ত বুলি কৈছে যে আৰম্ভ কৰিছে এটাতো আপুনিতো ইঞ্জিনিয়াৰিঙৰ ছাত্ৰ আছিলে তাৰ পৰা এনেদৰে বিজনেছলৈ আহিলে প্ৰথম যেতিয়া ষ্টাৰ্ট কৰিছে ফাৰ্ষ্ট ইনিচিয়েল ষ্টেজত পইচাটো ক'ৰ পৰা পাইছিলে বা যদি ইকনমিকেলি বহুত ষ্ট্ৰং ঘৰৰ হয় তেতিয়া বাৰু ঘৰৰ পৰা লৈছে কিন্তু এটা মানে হেভি এমাউণ্টৰ দৰকাৰ হয় তো সেইটো ক'ৰ পৰা আপোনালোকে প্ৰথম ষ্টাৰ্টিঙত লৈছিলে আৰু এটা কিমান মান পৰিমাণৰ আপোনাৰ যদিও মনত নাথাকিবও পাৰে তথাপি কিমান মান এটা ইনভেষ্ট কৰিছিলে নাই এইখিনি সব মনত আছে বাৰু নিজৰ সব ব্যৱসায় বস্তু মনত আছে so আমি ইনিচিয়েলি একচুয়ালি the point is that আমি বহুত মার্কেটত ঘুরিছিলো হা মানে towards the end of 2018 if I would remember হয় মানে I remember obviously so মানে October November 2018 মানত আমি we were roaming around the city আমাৰ একো ফান্ডছ নাছিলে মই I still say কি at that point of time মোৰ ওচৰত দুটা বস্তুৱে আছিলে এটা হৈ গ'ল আপোনাৰ কলেজৰ ডিগ্ৰীখন হয় আৰু মা দেউতা গালি হয় ডেইলি সেইকেইটা চলি থাকে আৰু এইকেইটা বস্তু মানে ষ্ট্ৰংলি আছিলে সেইকেইটা বস্তু আৰু মা দেউতাই নিবিচাৰে যে ল'ৰা ইঞ্জিনিয়াৰিং কৰিবলৈ গৈছে গৈ পেলাই এনেকুৱা সেইটোতো ধৰণৰ আৰু কাম কৰিব মোকতো আৰু কৈছিলে অসমীয়া মানে বিশেষকৈ আমাৰ অসমীয়া পৰিয়ালবোৰততো মানে ব্যৱসায়টো অলপ বেলেগ ধৰণে লয় মোকতো কৈছিলে ইঞ্জিনিয়াৰ বনি পেলাই তো এটা ইটা বেপাৰী বনি so those kind of things are there but মানে মই যোনটো গলো so fortune favors the brave বুলি কয় so মানে আমিও বহুত ঘূৰিলো মাৰ্কেটত ঘূৰি luckily we got some angel investor তেওঁলোকৰ ইনভেষ্টিঙৰ একো এক্সপেৰিয়েন্স আছিলে just because they happen to be our alumni from engineering college Assam engineering college so 95 মানতে তেওঁলোক এইচি পৰা ওলোৱাতে তেতিয়ালৈকে আমি জন্ম হৈছিলো বা কিবা হোৱা নাই তেনেকুৱা টাইপৰ তো quite মানে experienced people good sum of amount চাগে তেওঁলোক আছিলে সেই সময়ত তো they agreed to put in around 20-25 lakh rupees to start off the business but সেইখিনি কৰা আগতে we had done good amount of homework আমি private limited company register কৰি লৈছিলো then we আমি আৰু বহুতখিনি কৰি লৈছিলো ধৰি লওক ফেক্টৰী এটা লিজত লৈ লৈছিলো তাৰপৰা তাক কিবা কিবি ফেক্টৰীটো চলাই থাকিবলৈ 1 লাখ 2 লাখ টকা কাৰোবাৰ পৰা ধাৰ লৈ মেলি কিবা কিবি কৰি মেলি ফেক্টৰীটো চলাই আছিলো সো তেনেকে আমি চলাই আছিলো দেন দ্যাট ইনিশিয়াল অৰ্ডাৰজো আনিছিলো 10 লাখ মান টকা এডভান্স অৰ্ডাৰ আনি পেলাই তেওঁলোকক দেখাইছো যে আমাৰ সব 10 লাখ টকা এডভান্স অৰ্ডাৰ আছে আৰু 2 লাখ টকা এডভান্স পইচাও আছে সো দ্যাট বিজনেসে কৰিম আৰু তথাও বিজনেসে কৰিম সো দ্যাট গেভ দেম অলসো দ্য কনফিডেন্স কি ইনভেস্টেবল হ'ব পাৰে সো ইনিশিয়ালি হেইটো পৰা আৰম্ভ কৰা তাৰ পিছতটো 2020 মানত কোভিড আহি গৈছিলে বাট ষ্টিল we kept on moving কোভিডৰ ইয়াৰটো ইনফেক্ট তা আগৰ ইয়াৰ অন ইয়াৰ যদি গ্ৰোথটো চাব পাৰে কোভিডৰ আগৰ বছৰ এজ কম্পেয়াৰ টু দা কোভিড ইয়াৰ আমি কোভিড ইয়াৰত we grew by 8% মানে that is commendable যিহেতু বিজনেস শাটডাউন হৈ আছে ষ্টিল আমি 8% গ্ৰোথ এটা ল'ব পাইছিলো মানে ইন টাৰ্মছ অফ টপ লাইনছ এণ্ড অল সো তাৰ পিছত আমি সেইখিনি কৰাৰ পিছত ইনষ্টিটিউচনেল ইনভেষ্টৰ্ছ আহি গ'ল IIM কেলকাটাই পইচা লগালে তাৰ পিছত নেট ফি এৰাউণ্ড 3 কোটি মান টকা লগালে তাৰ পিছত DLF আৰু আজিকালি আমি জানো নিখিল কামাত বুলি নিখিল কামাতে মানে মোৰ কোম্পানীত পইচা লগালে তাৰ পিছত তেওঁলোকে এৰাউণ্ড 8 crores মান পইচা লগালে DLF ফ্যামিলি অফিস গ্ৰুহাস প্ৰপটেক বুলি এনটিল ভেঞ্চাৰ্ছ তেখেতে দিজ আৰ ভেৰি বিগ নেম ইন নেশ্যনেল ষ্টেচাৰ তো তেওঁলোকে লগালে তাৰ পিছত DBS ফাউণ্ডেশ্যনে অলপ পইচা লগালে তাৰপিছত ৰিসেন্টলি আমি we raised our series A if I'm not wrong we might be one of the very first from northeast of India to raise series A we raised 32 crores last year so per year no last year I mean 32 crore I mean we raised that capital and so total you can say more than 40-45 crores we have raised so far and very good news আৰু লগতে আমাৰ এটা মানুহৰ মানে প্ৰবাদ আছে আগৰ দিনৰ মানুহে তো বেছিকৈ কয় যে অসমীয়া মানুহে ব্যৱসায় কৰিব তেনেদৰে নাজানে যি সময় আমি গুজৰাটী ব্যৱসায়ী বা তেনেকুৱা মাৰোৱাৰী লোকৰ কথা সততে কৈ থকা যায় যে আপুনি এজন অসমীয়া যুৱক হিচাপে ইঞ্জিনিয়াৰিং কৰি পেলাই ব্যৱসায় আৰম্ভ কৰিলে অসমত প্ৰথম ব্যৱসায় ষ্টাৰ্ট কৰাৰ আটাইতকৈ আপুনি যিবিলাক প্ৰবলেমছ বা অসমত এইটো দিশত ব্যৱসায় কৰিবলৈ প্ৰবলেম বা দিগদাৰ হয় বা এইকেইটা দিশৰ কাৰণে ব্যৱসায় আগবাঢ়িব নোৱাৰে কোন কেইটা দিশ আপুনি ভাবে যে অসমত ব্যৱসায় কৰিবলৈ এইকেইটা দিশত আটাইতকৈ প্ৰবলেম বেছি অলপ প্ৰবলেমেটিক ওকে
So first of all, it's not about the community, it's Mm. totally dependent on individual to হয় individual day. এইটো মানুহৰ মুখ কোৱা মানুহৰ কথা কোৱা এটা কথা, but হয় okay, মানে আৰু এতিয়াতো তেওঁলোকৰ ল'ৰা ওলাই আহিছে ষ্টাৰ্টআপ হৈছে ইমান বহুত কেইটা আহিছে। আজি আপোনাক আছাম ষ্টাৰ্টআপত পাইছো বা এণ্টাৰপ্ৰেনাৰ সকল আগবাঢ়ি গৈছে আগতকে বহুত আহিছে। আগতেতো মানে এণ্টাৰপ্ৰেনাৰশ্বিপ কি বস্তু বহু লোকে বহুলোকে শুনাই নাজানে। নাছিলে মানে বা নাজানিছিলে so মানে কি হয় আমাৰ কমিউনিটিটো মানে আছামিজ কমিউনিটিটো এইখিনি বস্তুৰ ওপৰত ইমান ঢালনি নাছিলে কেতিয়াও হয় হয় মানে which is okay, I don't blame anyone, মানে আমাৰ forefathers, আমাৰ fathers এইবিলাকক মই blame নকৰো হয় because they have not seen the exposure, সেইটো হয় সেই exposureটো পোৱা নাছিলে, so maybe চাকৰি কৰিলে মানে লাইফ চলাই যাব পাৰে, so চলিও আছিলে তেনেকে, so হয় that was the, I would say অসমীয়া যোনটো কয় ঢালনিটো সেইফালে আছিলে, but still আপুনি যেনেকে ক'লে it's now on the on the bullish run বুলি ক'ব হয় পাৰি, হয় entrepreneurship is on the bullish run, but coming back to the second part of the question, আপুনি যোনটো সুধিলে যে কি businesses tough হয় এইবোৰ হয় এৰিয়াত, see Assam বা এইবোৰ নৰ্থ ইষ্ট এৰিয়া the markets are very small, হয় ঠিক আছে, তো my preference মানে মই I don't know, মানে I might be wrong also, I don't know, consumer facing products ত ইমান numbers ইয়াত নাপাব অ as compared to ডাঙৰ cities. If you, for example, Zepto started in Bombay itself. মুম্বাইত আৰম্ভ কৰি জেপ্টয়ে কোভিডৰ টাইমত আৰম্ভ কৰিছিলে নেকি, a bunch of 18-19-year-old kids, তাৰপিছত তেওঁলোকে জেপ্টয়ে মুম্বাইত আৰম্ভ কৰিয়ে কনজিউমাৰ ফেচিং প্ৰডাক্ট, অবভিয়াছলি নেটতো FMCG এইবিলাকে কৰে, নট 10 minutes delivery, ফাষ্ট ই-কম মানে ফাষ্ট কমাৰ্চ, চ' তেওঁলোকে সেইবিলাক কৰোঁতে মানে কি হ'ল মুম্বাইতে তেওঁলোকে ইফ আই এম নট ৰং they raised more than 100 million মুম্বাই নিচিনা মাৰ্কেট এখনত থাকিয়ে, বাট সেই কনজিউমাৰ ফেচিং প্ৰডাক্টত আপুনি অসম বা নৰ্থ ইষ্ট নিচিনা এৰিয়াত ইমান ডাঙৰ স্কেললৈকে যাব নোৱাৰে, you will be limited, maximum you can touch 20, 30, 50 crores consumer facing, so হেতু এটা প্ৰবলেম আছে if you want to scale well, obviously মানে যদি if you want to scale to numbers like hundreds and thousands of crores, তো এইটো ডিপেণ্ডেণ্ট হয় ফাউণ্ডাৰ্ছৰ ওপৰত কিমানলৈকে নিজকে লিমিট ৰাখিব বিচাৰিছে, কিমানলৈকে নিজকে সীমিত কৰিব বিচাৰিছে, চ' ডিপেণ্ডছ অন ফাউণ্ডাৰ টু ফাউণ্ডাৰ, চ' বাট যদি ভাল ছেক্টৰ্ছ বুলি ক'ব বিচাৰে ন, ভাল চেক্টৰ আৰু কোনটো বিজনেছ ষ্ট্ৰাকচাৰ আটাইতকৈ বেছি মানে চুজ কৰিবলগীয়া যে এইটো ষ্ট্ৰাকচাৰত কৰিলে বিজনেছটো বেছি গ্ৰ' কৰিব পাৰে বা অসমত বিশেষকৈ এইটো কাম কৰিব পাৰে, আপোনালোক যিহেতু ইমান দিন কাম কৰিছে গম পাব, মাৰ্কেটত ঘূৰিছে, যদি য়ং জেনেৰেশ্যনটো আছে তেওঁলোকক, আপুনিওতো য়ং ল'ৰাই হয়, তো যে মই এনেকে আগবাঢ়িছো এইটো বিজনেছ কৰিলে বা এনেকুৱা ষ্ট্ৰাকচাৰৰ বিজনেছ কৰিলে আমি আগবাঢ়িব পাৰো, তেনেকুৱা ধৰণৰ যদি অলপ আইডিয়া দিয়ে মানে এতিয়া ইউথ জেনেৰেশ্যনৰ কাৰণে বেছি ভাল হ'ব। ঠিক আছে, মই মানে এতিয়া I might sound biased towards it because মই নিজে ইনফ্ৰা সেক্টৰত আছো, but still I have seen কি অসম নিচিনা এৰিয়া মানে সব ইণ্ডিয়া এজ এ কান্ট্ৰি ইজ ডেভেলপিং, মানে আমি উই ক্যান সে কি ইণ্ডিয়া ইজ এ ডেভেলপিং কান্ট্ৰি, ঠিক আছে, অসম ইজ ষ্টিল নট ইন দ্য ডেভেলপিং ষ্টেজ, আমি ষ্টিল আণ্ডাৰ ডেভেলপডৰ পৰা মানে উই আৰ টেকিং দ্য ট্ৰেনজিশ্যন ফ্ৰম আণ্ডাৰ ডেভেলপ টু এ ডেভেলপিং ফেজ, চ' এতিয়া মানে কি হয় ইনফ্ৰাত মানে ভয়ানক গ্ৰোথ এটা আহিব, আৰু পলিচিজ বিলাকো তেনেকে বনি আছে, মানে এভৰি আদাৰ ডে উই সি দ্য গভৰ্ণমেণ্ট কামিং আপ উইথ নিউ প্ৰজেক্টছ, এভৰি আদাৰ ডে নতুন প্ৰজেক্ট, এই ইমান কিলোমিটাৰ ৰাস্তা আহিছে, ইমানটা নতুন বিল্ডিংছ আহিব, ইমানখন নতুন হস্পিটেল আহিব, মই আকৌ I will again tell this because this might sound like কি মই biased হৈ আছো because মই ইনফ্ৰা সেক্টৰত আছো, but I have seen কি এই সেক্টৰটোত ন, আৰু people who have made money, অসমতো যদি if you see that traditionally যাৰ wealthy money আছে, wealthy মানুহ আছে, যাৰ বা traditionally the companies which have done well, cement companies have done really well here, cement again falls into infra, steel companies have done well, road contractors and everyone have really done well, real estate is doing really well now, starting to do well, even last year বা 2 বছৰ কোভিডৰ আগৰলৈকে ইয়াতে real estate rates were running around 3,500 4,000 rupees a square feet, এতিয়া যদি চাব যায় it's gone beyond 5,000 rupees, so in a span of 3-4 years beyond 5,000 rupees GS road নিচিনা এৰিয়াত তো 10,000 15,000 rupees per square feet গুচি গৈছে, so these sectors are growing really well because the dynamics are also towards this sector, মই যেনেকৈ ক'লো we are taking a transition from a underdeveloped to a developing stage, we'll take a transition from a underdeveloped to a developing, from developing to a developed, so it will take time, it will take another 30-40 years, if not more than that, minimum 30-40 years, so at least for this next 30-20-30-40 years I think infra has a very good
potential in areas like this? শেষৰটো প্ৰশ্ন আপোনাক যিহেতু বহুমূলীয়া টাইম বুলি ক'ব লাগিব নাই। আপোনাক নিমন্ত্ৰণ কৰি অনা হৈছে তাৰ মাজতে আমাক এইখিনি টাইম দিছে এতিয়া বৰ্তমান আপোনালোকৰ কেনেকুৱা প্ৰজেক্ট বুলি নকওঁ কেনেকুৱা ধৰণৰ কাম চলি আছে বা ফিউচাৰ প্লেনিং আছে নেকি কিবা নতুন Yeah, sure. So আমি এতিয়া মই যেনেকে ক'লো আমি নলবাৰীত এটা large scale capacity plant এটা লগাই আছো we are investing around 25 crores there তো হেতু দি আমি মই যেনেকে ক'লো 3 লাখ মান আৰু কম্বাইন আমাৰ যোনখিনি অলৰেডি ফেচিলিটি আছে সেইখিনি মিলাই মেলি ডেইলি 3 লাখ মান আপোনাৰ ৰঙা ইটা যোনটো হয় ডেইলি 3 লাখ মান ৰঙা ইটাৰ প্ৰডাকশন কেপাসিটি আমাৰ হেৰি আছে তাতে আপোনাৰ এডহেসিভো বনিব ওয়াল পুটিজো বনিব প্ৰিমিক্সও বনিব মানে সেকেন্ড তাৰ মাজতে কওঁ যিটো আমাৰ ইটা ভাটা আমি দেখো ন ৰাস্তাত দেখো বা আপোনালোকৰ যিটো বনোৱাৰ প্ৰসেছ তেনেকুৱা ধৰণে হয় নে এইটো বেলেগ টোটাল ডিফাৰেন্ট আমাৰ হেবিলাকটো সিজনাল বিজনেস এটো মানে বাৰিষা সিজনতটো হ'বই নোৱাৰে আৰু কেনেকুৱা দামবিলাক কেনেকুৱা পৰা ষ্টাৰ্টিং আছে দামবিলাক আপুনি যদি ইন টাৰ্মছ অফ ৰেড ব্ৰিক চাবলৈ যায় আমি 15 to 20% চিপাৰ আমাৰ দামটো কম মই আগতে কৈছিল যে মাছ প্ৰডাক্ট ক্লাছ প্ৰডাক্ট সো মাছ প্ৰডাক্টৰ ডাইমেনশনতে আমি গৈ আছো সো সেই হিমান কেপাসিটি মানে ধৰি লওক আজি যদি ৰঙা ইটা ভাটাবিলাক চাব যায় কেপাসিটি তেওঁলোকৰ থাকে 30 লাখ 40 লাখ এনুৱেলি আমি 10 দিন 15 দিনতে মানে আমি হিমানটো প্ৰডাকশন কৰিব পৰা আমাৰ মানে কেপাসিটি এটা লগাই আছো তো মহাৰাষ্ট্ৰটো এটা নতুন প্লান্ট এটা লগাই আছো উইথ দা নিউ ক্যাপিটাল আমি যোনবিলাক ইনভেষ্ট কৰি আছো সো সেইখিনি দি আমি মই যেনে ক'লো আনাদাৰ 250 প্লাস মানুহ আমি এমপ্লয় কৰিম আমাৰ টোটাল 350 মানুহ মান আমি ডাইৰেক্ট এমপ্লয়মেন্ট কৰিম আৰু ইনডাইৰেক্টলি আমি 1000 প্লাস মানুহ এমপ্লয় কৰিম তাৰ পিছত আপোনাৰ নেক্সট ইয়াৰ প্ৰজেকশন যা দেৰ মানে 100 crore মান টাৰ্নওভাৰ লৈকে আমি নেক্সট ইয়াৰ লৈ যাবলৈ ইচ্ছাটা কৰি আছো পুৰা পুশ কৰিব লাগিব টিম বিল্ডিংও তেনেকৈ চলি আছে বহুত মানুহ হায়াৰিং কৰি আছো সো অলপ তেনেকৈ ব্যস্ত হৈ থাকিবলগীয়া হয় সো ওয়ান্স আই টাচ ডাউন দোজ নাম্বাৰস সো আমি উই ওয়ান্ট টু গো টু নিউয়াৰ মাৰ্কেটস আমি অলপ বেলেগ বস্তু আমি এক্সপ্লোৰ কৰিব বিচাৰিছো সাউথ ইণ্ডিয়াত আমি এক্সপ্লোৰ কৰিব বিচাৰিছো সাউদাৰ্ণ ইণ্ডিয়া ইষ্টাৰ্ণ ইণ্ডিয়া আৰু ৱেষ্টাৰ্ণ ইণ্ডিয়াত আমি প্ৰেজেন্ট আছো সো উই ওয়ান্ট টু এক্সপ্লোৰ দা সাউদাৰ্ণ ইণ্ডিয়া নাও হায়দৰাবাদ এক্সপ্লোৰ কৰিব বিচাৰিছো আৰু নতুন ৰোড টেকনলজি প্ৰডাক্টছো কিছুমান ডেভেলপ কৰিব বিচাৰিছো আৰু প্ৰজেকশন যদি চাব বিচাৰে in next 4 to 5 years I think we can touch 300 crore manor eta turnover leke ami loi jabo bisaisu once we touch that turnover mark I think we will go public বহুত ভাল খবৰ এজন অসমীয়া যুৱ ব্যৱসায়ী বুলি ক'ব লাগিব বহুতৰ বাবে এটা আদৰ্শ হৈ পৰিছে আৰু আমি শুভেচ্ছা জনাইছো আপুনি আপোনাৰ ব্যৱসায়ত আৰু আগবাঢ়ি যাওক এয়া আছিল ডেভিড গগৈ আমি তেখেতৰ যাত্ৰা গম পালো তেওঁ ব্যৱসায়িক দিশত কেনেদৰে ইঞ্জিনিয়াৰিঙৰ ছাত্ৰ হৈ তেখেত এনেদৰে আগবাঢ়ি গৈছে এখন বজাৰ দখল কৰিছে কেৱল অসমত বা ভাৰতত নহয় সমগ্ৰ ভাৰতৰ বাহিৰত অৰ্থাৎ সমগ্ৰ বিশ্বতে তেওঁ যাতে বজাৰ দখল কৰি যায় আমাৰ ফালৰ পৰা শুভকামনা থাকিল চাই থাকিব বিজনেছ নৰ্থ ইষ্ট